যেতিয়া আপোনাৰ সর্পদংশন হয় বিশেষকৈ ফেটি হাব বা কবরা যদি হয় তেনেহলে পেশেন্টৰ কি উখা লবলৈ দিগদাৰ হয়। তাৰপা ৰজা ফেটিৰ বিখ থাকে, তাৰপা চকৰি ফেটিৰ বিখ থাকে, এইকেইটা সাপে যদি আপোনাক খুটিছে তেতিয়াহে আপুনি আপোনাৰ মানে অপকাৰ হ'ব পাৰে। কিন্তু এইকেইটা সাপে মাৰ নাখায়, মৰে এইকেইটা সাপ যিকেইটাৰ বিষ নাই। 40 বছৰীয়া মাইকী মানুহ এগৰাকী আছিলে, চ' তেওঁক সৰ্পদংশন হৈছিলে, 4 ঘণ্টাৰ পিছত আহিছিলে, একেবাৰে উশাহ ল'বলৈ দিগদাৰ হৈছিলে, চকুৰ বাদুৰ চাদুৰ নামি গৈছিলে, এটা এণ্টিভেনম হাতত লৈ আহিছিলে, দিয়া তাৰপিছত কোনো হস্পিটেলে দিয়া নাই। মৌ আহিলে, মোৰ ডিউটিত আছিলে প্ৰগতি হস্পিটেলত তেতিয়া, চ' মই গভৰ্ণমেণ্ট জইন কৰাৰ আগতে, চ' তেওঁ লৈ আহিছে, মই চালোঁ, একো নকৰিলোঁ, নিদিলোঁ, ডিব্ৰুগড়লৈ ৰেফাৰ কৰিলোঁ, মৰিব বুলি জানো, আধা ৰাস্তাতে মৰি থাকিলে। তাত এটা 12 বছৰীয়া ল'ৰা এটা আছে, ডেড বডি, সেই ডেড বডিটোক মানে আমাৰ জৰা ফুকা কৰি পেলাই বেজে মানে সেইটো তেওঁ জীয়াই তুলিবলৈ চেষ্টা কৰিছে, যিটো অন্ধবিশ্বাস, যিটো অন্ধবিশ্বাস আমি কৈছে। এফালে সাপে দংশন কৰা মানুহজনক জীয়াই তোলা আৰু সিফালে এনাস্থেছিয়া স্পেচিয়েলিষ্ট, দুইটাতে কিন্তু আমি অচেতন হোৱা বস্তুটো সোমাই আছে। আপুনি কেনেকৈ বস্তুটো সজাই পৰাই তোলে? 100 জনৰ ভিতৰত 13 জনকহে বিষাক্ত সাপে দংশন কৰে, গতিকে প্ৰায় 90 জনক মানুহক, অলমষ্ট আৰু 88% বা 87% মানুহক বিষহীন সাপে দংশন কৰে আৰু ভয় খাই পেলাই তেওঁলোকৰ মৃত্যু হৈ যায়। নমস্কাৰ, মই চক্ৰপাণী পৰাশৰ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ। মোৰ হাতত এখন কিতাপ আছে, সাপ আৰু আমি। এই কিতাপখনৰ ওপৰত আমি কথা পাতিম আৰু সমানে কথা পাতিম, সাপৰ বিষ আছেনে, সাপে খুটিলে মানুহৰ মৃত্যু হয়নে, আৰু বহু কথা, আৰু কোনবোৰ সাপৰ বিষ আছে আৰু কোনবোৰ সাপৰ বিষ নথকাৰ পিছতো মানুহে সেই সাপবোৰ মাৰে, এই সকলোবিলাক কথা আমি পাতিম। আৰু এজন বিশেষ ব্যক্তি, আপোনালোকৰ চিনাকি ব্যক্তি, আৰু যিগৰাকী ব্যক্তিয়ে প্ৰায় 1500 সাপে খুটা, সাপে দংশন কৰা মানুহৰ জীৱন ৰক্ষা কৰিছে, তেখেত আন কোনো নহয়, ডাক্টৰ সুৰজিৎ গিৰি ডাঙৰীয়া। নমস্কাৰ। নমস্কাৰ, ভালে আছে নহয়? ভাল। মই এই অনুষ্ঠানটোৰ জৰিয়তে মই ভাবিছোঁ আমি এটা নলেজ দিওঁ ৰাইজক, আপুনিতো দিয়ে আছে কিতাপৰ জৰিয়তে, মই বোলো এইখিনি আৰু অলপ প্ৰচাৰ হওক। মোৰ প্ৰথম প্ৰশ্ন এইটোৱে, আপুনি সাপলৈ ভয় কৰে নে নাই? মোৰ ভয় নালাগে তেনে সাপলৰ। আমি ধৰক, আমি যদি চাওঁ আমাৰ ডিব্ৰু হস্পিটেলত আমি গোটেই টীমটোৱে, চ' এতিয়ালৈকে আমি প্ৰায় অসমৰ বিভিন্ন জিলাৰ, অকলে আমাৰ জিলা বুলি নহয়, বিভিন্ন প্ৰান্তৰ প্ৰায় আপোনাৰ 1400 মানুহ আৰু লগতে আপোনাৰ ধৰক অসমৰ বিভিন্ন জিলাৰ আমি যিবোৰ মানে আমাৰ ডাক্তৰে হওক বা আপোনাৰ পেচেণ্টে বা ৰোগীয়ে ফোন কৰি পেলাই যিবোৰ কাহিনী কয়, চ' সেইখিনি গোটেই ৰাতিপুৱাৰ পৰা গধূলিলৈ শুনি সাপৰ প্ৰতি কোনো ভয় নলগা হ'ল। এইকাৰণে সাপে আপোনাক দংশন কৰিম বুলি কেতিয়াও নাহে। আমাৰ কনফ্লিক্ট হয়, এক্সিডেণ্ট হয়, যেনেকৈ আমি ৰোড ট্ৰেফিক এক্সিডেণ্ট হয়, ঠিক তেনেদৰে আমি সাপটো ধৰক জিৰাই আছে, ভৰিটো তাৰ ওপৰত পৰিলে, তেতিয়া গছক পৰিলে, তেতিয়া দংশন হয়। কেতিয়ালৈকে আজিলৈকে মই শুনা নাই যে মানে বিষাক্ত সাপে গৈ পেলাই চোঁচা লৈ পেলাই একদম মাৰিছেগৈ। চ' সেইবোৰ অকল সম্ভৱ চিনেমাতহে সম্ভৱ। আমাৰ যেনেকৈ নাগিন চিনেমাত দেখাইছে যে আপোনাৰ ধৰক মানে আপোনাৰ হেৰিৰ পৰা মন মাতোঁ মানুহৰ পৰা হেৰি সাপ হৈছে, সাপৰ পৰা মানুহ হৈছে, তেওঁ প্ৰতিশোধ লৈছে। চ' এইবোৰ অকল চিনেমাতে কথা, কিন্তু ইট ইজ এটেন ওৱান অফ দ্য এক্সিডেণ্ট নলেজ। চ' সেই এক্সিডেণ্ট যিটো আছে দুৰ্ঘটনা, আমি সম্পূৰ্ণৰূপে বাধা দিব পাৰোঁ। আমি আমাৰ যিটো ডাটা পৰা কৈছোঁ পাইছোঁগৈ যে আমি যিমান আমাৰ ডিমৌ চিকিৎসালয়ৰ প্ৰায় 1400 ৰোগীৰ আমি যিটো মানে আমি পৰিসংখ্যা যদি চাওঁ, আৰু সেইটো আমি ইণ্টাৰনেশ্যনেল জাৰ্নেলতো ৰিচেণ্টলি পাব্লিছ কৰিলোঁ, তেতিয়া আমি দেখিলোঁ যে আপোনাৰ ভৰিতে মেক্সিমাম দংশন হয়, অৰ্থাৎ 85% মানুহৰ ভৰিত দংশন হয়, 85 জন মানুহ 100 জনৰ ভিতৰত 85 জনৰ ভৰিত দংশন হয়। আৰু সেই টাইমটো হয় 5টা বজাৰ পৰা 10টা বজাৰ ভিতৰত, ৰাতি যেতিয়া আন্ধাৰ হয়। আৰু আমি সাধাৰণতে কি হয়, সেইটো বাধা দিব পাৰিলোহেঁতেন যদি আমি চিম্পল টৰ্চ লাইট এটা ইউজ কৰিলোহেঁতেন। পোহৰটো দেখিলোঁ, সাপটো আছে, গছকি নিদিলোহেঁতেন, আমি কি কৰোঁ? আমি মোৰ ৰাস্তাটো চিনাকি বুলি কৈ পেলাই আৰু মই একদম মানে ৰজাৰ দৰে আৰু খোজকাঢ়িব বিচাৰোঁ। ৰাস্তাটো অকল আমাৰ নহয়, তেওঁলোকৰো হয়। চ' আপোনাৰ সেইকাৰণে আমি গম পালোঁ যে সাপে আপোনাৰ ধৰক এনেই দংশন নকৰে, যদিহে আপোনাৰ সি কষ্ট পায় তেতিয়া দংশন কৰে, গতিকে সেই হিচাপে ভয় নালাগে। এটা তথ্য আছে ছাৰৰ, আৰু সেই তথ্যটো মই আপোনালোকক ক'ব বিচাৰিছোঁ যে প্ৰতি বছৰে অসমত প্ৰায় 25,000 মানুহক সাপে দংশন কৰে। 45,000 মানে আমি ডাইৰেক্ট ডাটাটো ক'ব নোৱাৰোঁ। আমাৰ কি হৈছে যে আমাৰ ডিমৌ হস্পিটেলত আপোনাৰ 2022 বৰ্ষত 573 জন ৰোগী আহিলে সৰ্পদংশনৰ পিছত, 573। চ' আমি যদি চাওঁ এখন ডিষ্ট্ৰিক্টত এভাৰেজ 4খন CSC মানে গ্ৰাম্য চিকিৎসালয় আছে।
সো আমি যদি সেই হিসাবে যদি চাওঁ আমাৰ 35খন ডিষ্ট্ৰিক্ট আছে আমাৰ তাত 573জন আহিছে বিভিন্ন কাৰণ আমাৰ মানুহবিলাকে জানে যে হৰপদংশনৰ চিকিৎসা বিভিন্ন প্ৰান্তৰ পৰা আহিবলৈ আমাৰ তাত আহে কিন্তু সাপোজ বেলেগ আপোনাৰ চিএছচি বা আপোনাৰ যিবোৰ গ্ৰাম্য চিকিৎসালয় আছে তেওঁলোকৰ কমিউনিটিৰ পৰা যদি ওচৰে পাজে আহে সাপোজ 300জন মানুহ আহিবলৈ ধৰিছোঁ 300জন তেওঁৰ তাত আহে আৰু আমাৰ তাত 575 লাষ্ট ইয়েৰ আহিছিলে চ' সেই কেলকুলেশ্যন যদি চাওঁ আৰু 35খন ডিষ্ট্ৰিক্টৰ যদি আমি সংখ্যাটো যদি কেলকুলেশ্যন কৰি চাওঁ প্ৰায় 45,000 আপোনাৰ মানুহক মানে অসমত হৰপদংশন হয় কোনো ৰবাস ডাটা নহয় মানে আপুনি কোনো ডাটা একেবাৰে ক'ব না মই এটা কেলকুলেটিভ এটা মানে কথাটো কৰিছোঁ যে এনেকুৱা হ'ব পাৰে আৰু ডিমৌ হস্পিটেলখনৰ বিষয়ে কথা পাতিব লাগিব আৰু ডক্টৰ সুৰজিৎ গিৰি ডাঙৰীয়ে ডিমৌ হস্পিটেলতে কিয় সেৱা আগবঢ়াই আছে আপুনি চৰকাৰী চিকিৎসক হয় আপুনি প্ৰাইভেট হস্পিটেলত কাম কৰিব পাৰিলেহেঁতেন এইটো আপোনাৰ এটা বিশেষ মন আৰু ডিমৌ হস্পিটেলখনক অসমৰ কেন্দ্ৰবিন্দু বনাই লৈছে আৰু লগতে এইটোও হৈছে যে ক'ৰবাত যদি অসমৰ যিকোনো স্থানত সৰ্পদংশন হয় পোনে পোনে কোৱা যায় যে ডিমৌ হস্পিটেললৈ লৈ গ'লে তেখেতৰ প্ৰাণ ৰক্ষা পৰিব আৰু সেই প্ৰাণ ৰক্ষা কৰা চিকিৎসকজনেই হৈছে গিৰি ডাঙৰীয়া আপুনি কেনেকৈ সজাই ল'লে এই বস্তুখিনি সৰ্বপ্ৰথমে মই এইটো ক'ব বিচাৰিছোঁ যে হয় মানে আপুনি ডিমৌ হস্পিটেলত আমাৰ চিকিৎসা কৰি ৰোগী আৰোগ্য হৈছে কিন্তু গোটেই টীমটোৰ দ্বাৰাই সম্ভৱ হৈছে তাত তাৰমানে 24x7 চাৰ্ভিচ দি আছে আমাৰ ডাক্তৰ বা নাৰ্ছসকলে আৰু 24x7 মই থকাটো সম্ভৱ নহয় চ' সেই গোটেই আমাৰ চিষ্টেমটোৰ আপুনি যদি কেপ্টেইন যদি ভাবে তেনেহ'লে নায়ক মানে আপোনাৰ যিটো দলপতি যদি যদি বিচাৰে তেনেহ'লে মই দলপতি মানে গতিকে আপোনাৰ কিন্তু চিকিৎসা কিন্তু চবেই কৰি আছে এজনে চিকিৎসা কৰা নাই আৰু দ্বিতীয় কথাটো হ'ল যে আমি মই যেতিয়া 2006 যেতিয়া এনাস্থেছিয়াত পিজি কৰি ওলালোঁ এনাস্থেছিয়া মানে আপোনাৰ অপাৰেশ্যনৰ কাৰণে যিটো আমি বিকচিক নোহোৱাকৈ অপাৰেশ্যন মানে দৰৱ প্ৰয়োগ কৰা হয় সেইটো কয় এনাস্থেছিয়া চ' সেইটো প্ৰয়োগ কৰি সেইটো আমি পাছ কৰি অহাৰ পিছত মই প্ৰাইভেট হস্পিটেল প্ৰগতি হস্পিটেলত যোগদান কৰিছিলোঁ এজ এন আপোনাৰ প্ৰাইভেট প্ৰেক্টিচনাৰ হিচাপে অৰ্থাৎ আমি যেতিয়া চৰকাৰী চাকৰি কি চৰকাৰী চিকিৎসালয়ত পঢ়ি আছিলোঁ মানে আমাৰ ধৰক মেডিকেল কলেজত চ' আমি বিভিন্ন প্ৰ' এণ্ড কন মানে আপোনাৰ সুবিধাও আছে অসুবিধাও আছে কিন্তু অসুবিধা ঢেৰ এইটো নাই সিটো নাই আমুক নাই গতিকে আমি চৰকাৰী চাকৰিৰ প্ৰতি একেবাৰে অনীহা আছিলে অৰ্থাৎ মই যেতিয়া প্ৰায় মানে ছেট কৰি লৈছিলোঁ মনটো যে মই প্ৰাইভেটহে চাকৰি কৰিম কেতিয়াও আপোনাৰ চৰকাৰী আপোনাৰ চিষ্টেমত আপোনাৰ নোসোমাওঁ কিন্তু আপোনাৰ 2008 আপোনাৰ প্ৰায় অক্টোবৰ 10 তাৰিখে আপোনাৰ মই ডিমৌ মডেল হস্পিটেলত যোগদান কৰিব লগাত পৰিলে তেতিয়া মানে গ্ৰাম্য চিকিৎসালয় সৰু এখন আছিলে চ' সেই তেতিয়া আপোনাৰ আমাৰ হেল্থ মিনিষ্টাৰ আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এতিয়াৰ আপোনাৰ মুখ্যমন্ত্ৰী চ' তেওঁ মানে এটা অৰ্ডাৰ এটা পাছ কৰি দিলে যে আপোনাৰ অৰ্ডাৰটো হ'ল যে তোমালোকে ৰুৰেল ছাৰ্ভিচ মানে গাঁৱলীয়া চিকিৎসা দিম বুলি বন্ড কৰিছিলা চৰকাৰৰ লগত চ' তুমি সেই হিচাপে ডিমৌ মডেল হস্পিটেলত গৈ জইন কৰা ইমান তাৰিখৰ ভিতৰত 10 তাৰিখৰ ভিতৰত 10 অক্টোবৰৰ ভিতৰত যদি 10 অক্টোবৰৰ ভিতৰত তুমি জইন নকৰা তেনেহ'লে তুমি আমাক 10 লাখ টকা দিব লাগিব মানে চৰকাৰৰ চৰকাৰক কনচেশ্যন দিব লাগিব তাৰপিছত মই ভাবিলোঁ এতিয়া মই পাছ কৰি ওলাইছোঁ 10 লাখ টকা কোনো পাম আৰু সেইমতে আকৌ অকণ প্ৰগতিখনৰো অলপ অকণমান যিটো প্ৰাইভেট হস্পিটেল য'ত মই জইন কৰিছোঁ তাতো অকণমান থান বান্ধ অকণমান লাগিছিলে চ' সেইখিনিত আপোনাৰ দেখিলোঁ যে মই 10 লাখ টকা চৰকাৰক দিব নোৱাৰোঁ তাতকৈ ভাল বোলে গভৰ্ণমেণ্ট হস্পিটেলত জইন কৰিবলৈ আৰু তেওঁলোকে কৈছিলে মাত্ৰ 5 বছৰ কৰিব লাগে চ' 5 বছৰ আহিলোঁ 5 বছৰ কৰিম কেইদিনমানহে কৰিম আৰু 5 বছৰনো কি পটককৈ ওলাই গুচি যাব চ' সেই হিচাপে গৈ পেলাই মই ডিমৌ মডেল হস্পিটেল বা আপোনাৰ চৰকাৰী চাকৰিত যোগদান কৰোঁ চ' তাৰপিছত আমি লাহে লাহে এইটো ছাবজেক্টত আমি দেখিলোঁ প্ৰথমে আপোনাৰ আমাক শিকোৱা হৈছিলে যে আমাক যিটো মানে শিক্ষা দিয়া হৈছিলে যে শিক্ষাত কোৱা হৈছিলে যে আপোনাৰ স্নেক বাইট হ'লে সৰ্পদংশন হ'লে ICU চিকিৎসা কৰিব লাগিব চ' আমি ইনিচিয়েলি প্ৰথমে আমি প্ৰাইভেট হস্পিটেল প্ৰগতি হস্পিটেলত আৰম্ভ কৰিলোঁ যে আপোনাৰ সৰ্পদংশন আহিলেই আমি ICU ভৰাই দিওঁ কিন্তু আমি দেখিলোঁ যে সৰ্পদংশনৰ ৰোগীবোৰ আপোনাৰ 95% 100জনৰ ভিতৰত 95জন দুখীয়া মানুহ খেতিয়ক মানুহ পইচা নাথাকে চ' সেই মানুহজন যেতিয়া আহিব অহাৰ লগে লগে আমি যদি ICU ট্ৰেন্সফাৰ কৰি দিওঁ আৰু প্ৰাইভেট হস্পিটেলত ICU বুলি ক'লে আপোনাৰ খৰচ পাতিহে যাব চ' ICU নাম শুনাৰ লগে লগে পেচেণ্টবোৰ আমাৰ এডমিশ্যন নোলোৱা হৈ গ'ল চ' তেওঁলোক আপোনাৰ গুচি যায় থাকিব নিবিচাৰে চ' পেচেণ্ট যেতিয়া সৰ্পদংশনৰ পিছত আহিব আহি পেলাই যদি পেচেণ্ট এডমিশ্যন নলয় তেওঁৰ লক্ষণবোৰ যদি আমি ষ্টাডি নকৰোঁ তেনেহ'লে আমি এই ছাবজেক্টটোত আমি আগবাঢ়ি যাব নোৱাৰোঁ ঠিক কৈছে চ' সেইকাৰণে আমি ভাবিলোঁ যে গভৰ্ণমেণ্ট চিকিৎসালয়ত আৰম্ভ কৰিম কিন্তু গভৰ্ণমেণ্ট চিকিৎসালয়ত আৰম্ভ কৰোঁতে আমি আৰু এটা ঘটনা ঘটিছিলে
যে আমি একদিন আমি কি কইলো আপনার 2018 বর্ষৰ কথা 2018 বৰ্ষত আমি দেখিলো মানে আমি সিজারিয়ান কেটামান আছিল অপারেশনৰ কাৰণে আমি সাধাৰণতে 1:30 মান বজাত সিজারিয়ান বৰ হেক হৈ যায় তিনটা কেছ আছিল কিন্তু মানে হেনাখন কিবা কাৰণে আমাৰ গৈ গৈটো 4:30 হৈ গৈছিল কিন্তু যেতিয়া আমি সিজারিয়ান কক্ষৰ পৰা মানে মানে অস্ত্রোপচাৰ কক্ষৰ পৰা বাহিৰলে ঘৰলে বুলি গুলাই যাও তেতিয়া দেখো যে একদম হস্পিটেলৰ বাহিৰত একদম এগাল জুম অলমোষ্ট অন 400-500 মানুহ গুট খাই আছেগে তাত এটা 12 বছৰীয়া লৰা এটা আছে ডেড বডি সেই ডেড বডিটোক মানে আমাৰ জৰাফুকা কৰি পেলাই বেজে মানে হেতু তেওঁ জিআই তুলিবলৈ চেষ্টা কৰিছে যিটো অন্ধবিশ্বাস যিটো অন্ধবিশ্বাস আমি কৈছে চ' ডেট ইজ 2018 চ' সেইটো দেখি পেলাই আমি ভাবিলোঁ যে গ্ৰাম্য চিকিৎসালয়তহে আমি আচল কামটো কৰিব লাগিব কাৰণ মেক্সিমাম মানুহ আমাৰ গ্ৰাম্য মানুহৰ হয় আৰু তেওঁলোক আহিলে থাকি গ'লে আমাৰ আমি ষ্টাডি কৰিব পাৰিম আৰু সেই সেই ঘটনাটোৰ পৰাই আমি আমাৰ মানে এই কামটো ধৰক যে আইচিউ নোহোৱাকৈও যে কৰিব পাৰি কনচেপ্টটো আমাৰ আহিলে চ' এতিয়া আমাৰ কনচেপ্টটো হ'ল যে আমি আইচিউ কোনো নাই আমাৰ ভেণ্টিলেশ্যনৰ কোনো সুবিধা নাই কোনোবা আমাৰ মেন পাৱাৰো বৰ বেছি ইমান মানুহ নাই চ' আমাৰ গ্ৰাম্য চিকিৎসালয়তে আমি চিকিৎসা প্ৰদান কৰিছোঁ আমি যিটো আমাক শিকোৱা হৈছিলে যে 1500 কি আমাৰ যে সৰ্পদংশন হোৱাৰ পিছত আইচিউত ভৰাব লাগে আৰু আইচিউত নভৰোৱাকৈ যে চিকিৎসা প্ৰদান কৰিব পাৰি আমাৰ পৰিসংখ্যাই যিটো কৈছে দেট ইজ 1500 আমাৰ যিটো চিকিৎসা প্ৰদান কৰাৰ পিছত আমি যিটো আমি এটা ৰিজাল্ট আমি পালোগৈ চ' সেইখিনি আমি তেনেকৈ আগবাঢ়ি গ'লোঁ কিন্তু আমি যদি সৰ্পদংশন আমি যদি আপোনালোকে সুধিব পাৰে এটা এনাস্থেচিয়া বিশেষজ্ঞ মই আহিম মোৰ কেইবাটাও প্ৰশ্ন আছে মই এতিয়া কথাটো হ'ল যে দাদাই মানে ডক্টৰ গিৰি ডাঙৰীয়াই পেচেণ্টৰ পৰা নিজে শিকিলেও আৰু নিজে ষ্টাডিও কৰিলে আৰু তেওঁলোকক জিআই তোলাৰ চেষ্টাও কৰিলে আৰু তাৰপিছত এই কিতাপখনৰ আৰম্ভণি তাৰ পৰাই হৈছে গৈ আছে এতিয়া মই এই প্ৰশ্নটো আপুনি সোধা প্ৰশ্নটোৱে মই প্লেনিং কৰি আছিলোঁ যে এজন এনাস্থেচিয়া স্পেচিয়েলিষ্ট যাক অপাৰেশ্যন কৰিবলৈ আমাক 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 অচেতন কৰি লয় সাপে দংশন কৰিলেও আমি অচেতন চ' এফালে সাপে দংশন কৰা মানুহজনক জিআই তোলা আৰু সিফালে এনাস্থেচিয়া স্পেচিয়েলিষ্ট দুইটাতে কিন্তু আমি অচেতন হোৱা বস্তুটো সোমাই আছে আপুনি কেনেকৈ বস্তুটো সজাই পৰাই তোলে এতিয়া আমি যদি চাওঁ মই সেইটো ধৰক মই একচুৱেলি প্ৰথমে যেতিয়া MBBS পাছ কৰাৰ পিছত যেতিয়া PG কাউন্সিলিং হয় তেতিয়া ENT বিভাগ পাইছিলোঁ অ'কে নাক কাণ ডিঙি বিভাগ চ' নাক কাণ ডিঙি বিভাগত আপোনাৰ মই এক বছৰ চাকৰি মানে PG কৰিলোঁ এক বছৰ PG বহুত কাটিলোঁ টনচিল কাটিলোঁ নাক কাটিলোঁ কাণো কাটিলোঁ চব কাটিলোঁ কিন্তু মই ৰিয়েলাইজ কৰিলোঁ মই যেন চাৰ্জন নহয় মানে চাৰ্জাৰীৰ যিটো স্কিল এটা থাকে যেনে কাটিলে আপোনাৰ ধৰক তেওঁ মানে মানে ভাল ৰিকভাৰী হ'ব মই গম পালোঁ যে মোৰ সেই হাতটো নাই মানে চ' এক বছৰত মই ৰিয়েলাইজ কৰিলোঁ যে মই চাৰ্জন হ'ব নোৱাৰোঁ মই লাইফত যিখিনি কৰিলে সেইখিনি ঠিকে আছে ঠিকে আছে এইখিনি ঠিকে আছে ঠিকে থকাৰ পিছতো ঠিকে থকাৰ পিছতো মানে মই নিৰ্দেশ ৰিয়েলাইজ মানে যিটো আপোনাৰ এটা স্কিল এটা থাকে মানে আপুনি ধৰক কাম এটা কৰিলে কাম এটা কৰাৰ পিছত আপুনি ধৰক আপুনি নিজে সন্তুষ্ট হ'ব লাগিব যে মই এইটো কামটো কৰিছোঁ মই সন্তুষ্টি অনুভৱ কৰিছোঁ চ' সেই সন্তুষ্টিটো নাছিলে পেচেণ্ট ৰিকভাৰী হৈছে কাৰো একো দিগদাৰ হোৱা নাই নাকো ঠিক আছে কাণো ঠিক আছে একো চিন্তা কৰিব লাগে কিন্তু এতিয়া কথাটো হ'ল কি তেতিয়া মই ৰিয়েলাইজ কৰিলোঁ যে মই কোনো পধে কটা ছিঙাৰ মানুহ নহয় মই মেডিচিনৰ মানুহ হয় চ' আমি তথাপি মই একচেপ্ট কৰি লৈছিলোঁ কেতিয়া কাৰণ কাউন্সিলিং নাছিলে দিছ ইজ দ্য লাষ্ট কাউন্সিলিং বুলি কৈছিলে আৰু আৰু PG চেঞ্জ আপুনি নেক্সট PG হেলে যাব নোৱাৰে তেনেকুৱা ধৰণৰ কথা আছিলে সাধাৰণতে ফাৰ্ষ্ট কাউন্সিলিং হয় প্ৰথম কাউন্সিলিং মই ENT ল'লোঁ ছেকেণ্ড কাউন্সিলিঙত আমি সাধাৰণতে নগ'লোঁ তাৰপিছত থাৰ্ড কাউন্সিলিং বুলি ছাডেনলি এটা ওলাই গ'ল ছাডেনলি এইটো আপোনাৰ ক'ৰ পৰা কানেকশ্যনে নাজানো এইবোৰ ক'ত অদৃশ্য শক্তি আছে হাপৰ লগত কানেকশ্যন কৰিব গৈ আছে এইবোৰ মই নাজানো মানে চ' আপোনাৰ ধৰক থাৰ্ড কাউন্সিলিঙত আপোনাৰ মানে খবৰ আহিলে যে এনেকুৱা এনাস্থেচিয়া খালী আছে আৰু এইকেইটাকেইটা খালী আছেগৈ চ' মই যিহেতু চাৰ্জন হ'ব নোৱাৰোঁ বুলি মই গম পালোঁ গতিকে মই চাৰ্জনীটো তাতে এৰি পেলাই এনাস্থেচিয়া বিভাগত আহিলোঁ চ' এনাস্থেচিয়াত মানে কি হয় মানুহক সদায় ফাৰ্ষ্ট ডে ওৱানৰ পৰা মানুহটোক পুনৰ্জীৱিত কৰিবলৈ শিকায় ছাপ'জ মানুহটো আপোনাৰ কাৰ্ডিয়াক এৰেষ্ট হাৰ্টবিটটো বন্ধ হৈ গ'ল তাক আমি আকৌ হাৰ্টটো কেনেকৈ ষ্টাৰ্ট কৰিম উশাহ ল'বলৈ দিগদাৰ হৈছে তেওঁক আমি মুখত পাইপ ভৰাই পেলাই ভেণ্টিলেশ্যন কেনেকৈ দিম কৃত্ৰিম ৰেচপিৰেশ্যন কেনেকৈ দিম চ' মানুহটোক সদায় আমি ৰিচাচিটেশ্যন বুলি কয় ইংৰাজীত কয় ৰিচাচিটেশ্যন পুনৰ্জীৱিত কৰিবলৈ সদায় শিকায় চ' এই পুনৰ্জীৱিত কৰা এই যিটো আমাৰ জ্ঞানটো যিহেতু আমি ডে ওৱানৰ পৰা পালোঁ এই পুনৰ্জীৱিত কৰা জ্ঞানটো মই এই হাপৰ হেৰিটোৰ লগত আমি মানে এপ্লাই কৰিলোঁগৈ কানেকশ্যন আছে ক'ৰ পৰা কাৰ কানেকশ্যন আছে আমি মেবি ওপৰলৈ কানেকশ্যন কৰিছে এইটো আমি নাজানো মানে কেতিয়াও আমি মই জীৱনত ভাবি পোৱা নাই যে সৰ্পদংশনত মই সোমাম
বা হৰপণখনৰ চিকিৎসা কৰিম মোৰ এটা লেম আছিলে যে মই এনাস্থেছিয়া দিম অপাৰেশ্যনত হেৰি কৰিম ভাল এনাস্থেটিচিজন হ'ম বা আই চি ইউ মই কৰিম আৰু তেনেকৈ মই চলি থাকিম চ' এইখিনি আপোনাক সংযোগ বুলি কয় চ' আল্টিমেটলি গৈ পেলাই যেতিয়া আপোনাৰ সৰ্পদংশন হয় বিশেষকৈ ফেটি হাব বা কবৰা যদি হয় তেনেহ'লে পেচেণ্টৰ কি হয় উশাহ ল'বলৈ দিগদাৰ হয় উশাহ ল'বলৈ দিগদাৰ হোৱাৰ লগে লগে ইনটিউবেশ্যন বুলি কয় মুখত আমি এবাৰ পাইপ এডাল ভৰাওঁ তাৰপিছত আমি ভেণ্টিলেশ্যন মানে কৃত্ৰিম ৰেস্পিৰেশ্যনটো আপোনাৰ কানেক্ট কৰোঁ চ' সেইখিনি কোব্ৰা বাইটত কেতিয়াবা প্ৰয়োজন হ'ব পাৰে ঠিক তেনেদৰে এণ্টিভেনম দিলে বহুতে কয় আমাৰ ৰিয়েকশ্যন হ'ব পাৰে চ' এই ৰিয়েকশ্যন হ'লে মানুহজনক আকৌ পুনৰ্জীৱিত কি কৰি কেনেকৈ কৰিম চ' সেইখিনি আমি আমাৰ এনাস্থেছিয়াত শিকোৱা থাকে চ' এই জ্ঞানকেইটা লৈ পেলাই মই আপোনাৰ সৰ্পদংশনত সোমালোঁ কিন্তু সোমোৱাটো আকৌ মানে কেছ এটাৰ পৰাহে আমি সোমাব পাৰিলোঁ মানে যে ৰোগী এজন মোৰ হাততে ডেথ হৈ গ'ল তেওঁ আপোনাৰ ধৰক 40 বছৰীয়া মাইকী মানুহ এগৰাকী আছিলে চ' তেওঁক সৰ্পদংশন হৈছিলে 4 ঘণ্টাৰ পিছত আহিছিলে একেবাৰে উশাহ ল'বলৈ দিগদাৰ হৈছিলে চকুৰ বাদুৰ চাদুৰ নামি গৈছিলে এটা এণ্টিভেনম হাতত লৈ আহিছিলে দিয়া তাৰপিছত কোনো হস্পিটেলে দিয়া নাই মৌ আহিলে মোৰ ডিউটিত আছিলে প্ৰগতি হস্পিটেলত তেতিয়া চ' মই গভৰ্ণমেণ্ট জইন কৰাৰ আগতে চ' তেওঁ লৈ আহিছে মই চালোঁ একো নকৰিলোঁ নিদিলোঁ ডিব্ৰুগড়লৈ ৰেফাৰ কৰিলোঁ মৰিব বুলি জানো আধা ৰাস্তাতে মৰি থাকিলে চ' সেই মানুহজনী যে ঢুকালে চ' সেইটোৱে মানে মগজত ড্ৰাগে ধৰিলে ষ্ট্ৰাইক কৰিলে কিয় মানুহবোৰ কেলৈ নাহে মানুহবোৰ কেলৈ হস্পিটেলত নাহে এতিয়া আপুনি যদি ফেনাইল খায় ফেনাইল খালে ছোৱালীজনী কি হ'ব বা ল'ৰাটো কি হ'ব হস্পিটেল যাব তাৰপিছত হাৰ্ট এটেক হ'লে হস্পিটেল আহে কিন্তু আপোনাৰ অকল স্নেক বাইট য'ত আপোনাৰ ধৰক ইমান বিষ ঢালি দিয়ে ইমান বিষ এটা বস্তু পেচেণ্টক ঢালি দিয়ে ৰোগীক ঢালি দিয়ে সেইবোৰ আকৌ তেওঁৰ বেজৰ ওচৰলৈ যায় কেলৈ বেজৰ ওচৰলৈ যায় চ' সেইবোৰ আমি এনালাইজ কৰিবলৈ চেষ্টা কৰিলোঁ অন্ধবিশ্বাসবোৰ দূৰ কৰিব তেতিয়া আমি গম পালোঁ যে এৱাৰনেছ কৰিব লাগিব চ' এৱাৰনেছৰ কাৰণে আমি মানে কমিউনিটিজ আপোনাৰ সেইবিলাকত সজাগতা সভা কৰিলোঁ এভৰি অলমষ্ট ছেটাৰডে ছানডে কমিউনিটিবিলাকত গৈ পেলাই মই এৱাৰনেছ কৰিলোঁ বহুতে ক'লে এইটো কি কৰি আছে অপাৰেশ্যন এৰি পেলাই ই ক'ত এইবোৰ বাগানে বাগানে গাঁৱে গাঁৱে ঘূৰি আছে তেতিয়া আপোনাৰ 2000 মানে আপোনাৰ 10ৰ কথা বা 11ৰ কথা 12ৰ কথা চ' আল্টিমেটলি গৈ পেলাই তেনেকৈ লাহে লাহে আমাৰ আমি ছাবজেক্টত সোমাই গ'লোঁ সজাগ কৰিলোঁ তেওঁলোকক ক'লোঁ যে আপোনালোক আহিব আজি আমি 2018 বৰ্ষত আপুনি যদি চাই গাঁৱলীয়া আমাৰ চিকিৎসালয় আমাৰ ডিমৌ হস্পিটেলত আপোনাৰ সৰ্পদংশন হৈছিলে তেওঁলোক বেজৰ ওচৰলৈ গৈছিলে তাৰপিছত হস্পিটেল আহিছিলে প্ৰায় 6 ঘণ্টা আছিলে সৰ্পদংশন আৰু হস্পিটেল এডমিশ্যনৰ টাইম 6 ঘণ্টা আজিৰ তাৰিখত সৰ্পদংশন হস্পিটেল 20 মিনিট বা 15 মিনিট আধা ঘণ্টা যিমান সোনকালে পাৰে তেওঁলোক হস্পিটেললৈ আহে কিছুমান এনেকুৱাও মানুহ আছে এটা পাৰ্ট আপোনাৰ চাইকেলত আহে এটা পাৰ্ট আপোনাৰ নাৱত আহে মানে তেওঁলোকৰ ট্ৰেন্সপৰ্টেশ্যনত কিমান দিগদাৰ তাৰপিছত আকৌ আপোনাৰ বাইকত আহে তাৰপিছত আকৌ আপোনাৰ 108ত আহে কাৰণ 108 তালৈকে যাব নোৱাৰে চ' আপোনাৰ তেনেকৈ গৈ হ'লেও পেচেণ্টবোৰ আমাৰ ওচৰলৈ আহিছে এণ্ড ডেট ইজ দ্য বিউটি এণ্ড ডেট ইজ দ্য ৰিজন আমি মানে ন 10-11 কৰা সেই সজাগতা শিবিৰবিলাকৰ পাছত সফল হৈছে আপুনি বহুতখিনি বহুতখিনি ডেফিনেটলি সফল হৈছে আৰু তাৰপিছত আপোনাৰ কি হ'ল ক'ভিডেও অলপ হেল্প কৰিলে মানে কি হ'ল মই যেতিয়া এনাস্থেছিয়া কৰিলোঁ এনাস্থেছিয়া কৰাৰ পিছত মই আপোনাৰ আমাৰ যিটো ছ'চাইটি হওক বা যি হওক তেওঁৰ মানে মই ফেকাল্টি হয় মানে বিভিন্ন মানে আপোনাৰ ধৰক মানে আমাৰ দেশৰ বিভিন্ন ৰাজ্যত গৈ পেলাই মই আপোনাৰ তেওঁলোকক মানে এনাস্থেছিয়াৰ বিষয়ে শিকাওঁ মানে মানে আমি মানে নেশ্যনেল মানে এটা এপ্ৰুভড মানে হেৰি ফেকাল্টি হয় চ' প্ৰতি বছৰে মই প্ৰায় আপোনাৰ ধৰক 7-8 বাৰ মই বাহিৰলৈ যাব লগা পৰে 7-8 বাৰ যাবলগীয়া হয় 7-8 বাৰ যাব বুলি ক'লে 3-4 দিন তেনেকৈ গ'ল চ' ক'ভিডত কি হ'ল আপোনাৰ সেই বন্ধ হৈ গ'ল ক'ভিডত 2 বছৰলৈ ক'তো বাহিৰলৈ যোৱা বন্ধ হৈ গ'ল তেতিয়া মই ভাবিলোঁ যে এই লিখিবলৈ আৰম্ভ কৰোঁ নেকি কিতাপখনে কিতাপখন লিখিবলৈ কোৱা নাই মানে মই মানে কি কৰিলোঁ অসমীয়াতে লিখা যে পেচেণ্টবোৰ এনেকৈ আহিছিলে এনেকুৱা হ'ল ষ্টৰিটো এনেকৈ লিখি পেলাই মই মানে লিখি পেলাই আমি দেখিলোঁ যেতিয়া আমি সজাগতা সভাবোৰ যাওঁ সজাগতা সভাবোৰ মানে গাঁৱলীয়া অঞ্চলত ফেচবুক আৰু হোৱাটছআপ খুব জনপ্ৰিয় বেলেগ নাথাকিলেও এই দুটা বস্তু আপোনাৰ থাকিব চ' ফেচবুকত মোৰ ৱালত মই আপোনাৰ আপলোড কৰিব আৰম্ভ কৰিলোঁ চ' আপলোড কৰি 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 আপোনাৰ 2020ৰ পৰা 2022লৈ বহুতখিনি জমা হৈ গ'ল তেতিয়া আমাৰ পৰেশ হাতীমূৰীয়া ডাঙৰীয়া আহি পেলাই ক'লে ছাৰ এইবোৰ বস্তুবোৰ আমি সংকলন কৰোঁ আৰু কিতাপৰ কাৰণে প্ৰকাশ কৰোঁ তাৰপিছত আৰু কিতাপৰ কাৰণে প্ৰকাশ কৰা যোৱা বছৰ ওলাইছে মই সৰু সৰু প্ৰশ্ন কেইটামান কৰিম সেইকেইটাৰ উত্তৰ পালে ৰাইজ উপকৃত হ'ব ধৰক সাপে দংশন কৰিলে কিমান ঘণ্টাৰ ভিতৰত আপোনাৰ ওচৰ পাব লাগিব মানে মই আমি আমাৰ আমি যিটো কৈ আছোঁ এতিয়া যে আপুনি সৰ্পদংশন হৈছে তৎক্ষণাত হস্পিটেললৈ যাওক মোৰ ওচৰলৈ বুলি নহয় মানে আপুনি আপোনাৰ হস্পিটেল এখন ঠিক কৰক আপোনাৰ কমিউনিটিজ এনে কমিউনিটিজত আপোনাৰ কি হস্পিটেল আছে এখন হস্পিটেল ঠিক কৰক সেই হস্পিটেলত আমাৰ পেচেণ্টবোৰ লৈ যাম কিমান সময়ত লাগিব যিমান সোনকালে
কারণ হেতু হাপে কিমান বি দিছে আমি না জানো যদি গোসকি দিছে এগাল বি দিব পারে যদি বলে তার খং উঠা নাই কমকে বি দিব পারে আর বলে একেবারে খং উঠা নাই তাহলে একেবারে কম দিব পারে সো আপনার 20 মিনিটৰ পৰা আপোনাৰ 6 ঘণ্টা লৈকে আমি সময় পাব পাৰো 20 মিনিটৰ পৰা 6 ঘণ্টাৰ ভিতৰত ডক্টৰৰ ওচৰলে লৈ আহক জেনে কি আমি 6 ঘণ্টা নকও আমি কও 4 ঘণ্টা এট দা আৰ্লিয়েষ্ট আৰু 1 আৱাৰ আপুনি এটা হাপ আপুনি প্ৰথমতে কৰে ভয় নকৰে আপুনি হাপ কাৰণ গুটে লাগি আছে আপুনি হাপ এটা দেখিলে আপোনাৰ মনত কি ভাব হয় আপুনি পেচেন্ট এজনক কি কয় ইমান ধুনীয়া হাপটো তেনেকুৱা আপোনাৰ সাধাৰণতে তেওঁলোকে প্ৰথম মোৰ বেয়া লাগে বহুত ক্ষেত্ৰত তেওঁলোকে হাপটো মাৰি আহে তেতিয়া আপোনাৰ কয় মানে আৰু সেই হাপটো যিটো মাৰি আহে প্ৰায় বিহীন হাপ থাকে মানে বিহীনকেইটা বেচেৰাকেইটা এনে এনে মৰি থাকে যাৰ বিহটো নাই মই সেইটো ক্লিয়াৰ হৈ লওঁ এবাৰ সেইটো ক্লিয়াৰ এনেকৈ হ'ম যে ইয়াত ফটো আছে অকণমান যদি জুম কৰে দেখা পাব ইয়াত গোৱালা সাপ বুলি আমি যিডালক কওঁ তাৰ বিষ থাকে ক'লা শংখচুৰ এইটো সাপৰ বিষ থাকে বিষ থাকে ৰঙামূৰীয়া সাপৰ বিষ থাকে পিট ভাইপাৰ এইটো চাগে চাইণ্টিফিক নাম হ'ব তাৰপৰা ৰজা ফেটিৰ বিষ থাকে তাৰপৰা চকৰি ফেটিৰ বিষ থাকে এইকেইটা সাপে যদি আপোনাক খুটিছে তেতিয়াহে আপুনি আপোনাৰ মানে অপকাৰ হ'ব পাৰে কিন্তু এইকেইটা সাপে মাৰ নাখায় মৰে এইকেইটা সাপ যিকেইটাৰ বিষ নাই এইকেইটা হৈছে চিকামাৰলি আৰু ধুন্দুলি গুমা ধুন্দুলি ফেটি তো এইকেইটা সাপে মাৰ খায় মৰে মানুহে মাৰে কিন্তু এইকেইটা সাপৰ বিষ নাই দাদাই কৈছে একজেক্টলি চ' মানে কথাটো হ'ল কি আমাৰ অসমত 74 স্পেচিছ আছে 74 যাৰ বিষ আছে টোটেল সাপৰ প্ৰজাতি আছে 74ৰ ভিতৰত মাত্ৰ ছবিধ সাপে বিষাক্ত যিকেইটা আপোনাৰ এতিয়া দেখুৱালে এইকেইটা মই জুম কৰি কৰি আপোনালোকক ছাইডত দেখাই দিছোঁ চ' সেই ছবিধ সাপৰ ভিতৰত মাত্ৰ কোবৰা যিটো কয় ফেটি সাপ চকৰি ফেটি আৰু লগতে ব্লেক ক্ৰেট মানে কলা শংকচুৰ নীৰৱ ঘাটক এই দুটাহে আপোনাক আমাৰ মানুহবোৰ মাৰি আছেগৈ চ' ইমানগাল হেৰি আছে কিন্তু দুজনকে মানুহ মাৰি আছে তাৰোপৰি আমাৰ যিটো পৰিসংখ্যা আমাৰ যিটো ক'লোঁ আমি যিটো আমাৰ চাইণ্টিফিক জাৰ্নেলত পাব্লিছ কৰিলোঁ তাৰ পৰা গম পালোঁ মাত্ৰ 13% আপোনাৰ বিষাক্তভাৱে দংশন কৰে মানে 100 ভিতৰত 13 বিষাক্তভাৱে দংশন কৰে গতিকে প্ৰায় 90 মানুহক অলমষ্ট আৰু 88% বা 87% মানুহক বিহীন হাপে দংশন কৰে আৰু ভয় খাই পেলাই তেওঁলোকৰ মৃত্যু হৈ যায় মৃত্যু হয় চ' আপোনাৰ যদি কোনোবা এজন মানুহক হাপে দংশন কৰাৰ পিছত লগালগ মৃত্যু হৈছে তেতিয়া গম পাব হাৰ্টবিটটো ঠক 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 বাঢ়ি যাব ছাডেন ষ্টপ হৈ যাব মানুহ মৰি যাব চ' মানুহে ভাবিলে হাপৰ বিহৰ কাৰণে মৰিলে চ' একচুৱেলি হাপৰ বিহৰ কাৰণে হাপে বিহ দিলে কেতিয়াও আপোনাৰ লগালগ মানুহ নমৰে 20 মিনিট লাগিব পাৰে দিব তেজত গৈ মিহলি হ'ব তাৰপিছত গৈ পেলাই বিভিন্ন অৰ্গেনত লাগিব তাৰপিছতে হ'ব চ' আমি 20 মিনিটৰ পৰা 6 ঘণ্টালৈকে সময় পাওঁ যদি বিষ বেছিকৈ দিছে 20 মিনিট সময় পাম বিষ কমকৈ দিছে 2 ঘণ্টা সময় পাম আৰু কমকৈ দিছে 4 ঘণ্টা সময় পাম তাতকৈও কমকৈ দিছে তেনেহ'লে 6 ঘণ্টা সময় পাম আমি যিমান আমাৰ ডেথ যিবোৰ ভিক্টিম হৈছে অসমৰ চ' তেওঁলোকক আমি অভাৰ ফোন বা ঘৰত গৈ পেলাই আমি ইণ্টাৰভিউ ল'লোঁ তেতিয়া গম পালোঁ যে সৰ্পদংশন হোৱাৰ পৰা ডেথ হোৱালৈকে 4 ঘণ্টা 6 ঘণ্টা 5 ঘণ্টা 3 ঘণ্টা 2 ঘণ্টা লাগে কোনো মানুহ লগালগ মৃত্যু হোৱা নাই যিবোৰক বিষাক্তভাৱে দংশন কৰিছে